হয় এইখিনি মুহূৰ্তত মই উপস্থিত আছোঁ আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াৰ ভাতৃ বিকুল বৰুৱাৰ বাসগৃহত আৰু যিহেতু যোৱাকালি সন্ধিয়াৰ ভাগত তেখেতৰ যি দেহাৰক্ষী বাহিনী আছিলে সেয়া প্ৰত্যাহাৰ কৰা হৈছে আৰু সেই যি চাৰিগৰাকী দেহৰক্ষী বাহিনী ইতিমধ্যে ডিব্ৰুগড়লৈ আৰক্ষীৰ কাৰ্যালয়লৈ যাবলৈ দিয়া হৈছে আৰু এই মুহূৰ্তত যিহেতু এইখিনি ঘটনাই আচলতে সকলোৰে মাজত এক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে যিহেতু এইখিনি সময়ত আলফা চাদীন আৰু তাৰ লগতে যিহেতু চৰকাৰৰ এক শান্তি আলোচনাৰ বাৰ্তা ইতিমধ্যে সকলোৱে জানিছিলে আৰু ইতিমধ্যে আলফা সেনাধ্যক্ষ পণীশ বৰা ডাঙৰে ইতিমধ্যে সঁহাৰিও জনাইছিলে কিন্তু সেইখিনি সময়তে দেখা গৈছে আজি এনেধৰণৰ ঘটনা ঘটনা এতিয়া পৰিয়ালটোৰ মাজত আচলতে সংকেত সৃষ্টি কৰিছে তাৰ লগতে সংকেত হৈ পৰিছে তেওঁলোক আচলতে কি কৰিব এই মুহূৰ্তত সকলোৰে মাজত প্ৰতিক্ৰিয়া আচলতে মই বেছি কথা নকৈ পোনে পোনে আচলতে পৰেশ বৰুৱা ডাঙৰীয়া ভাতৃ বিকুল বৰুৱাৰ ওচৰলৈ গৈছোঁ তেওঁৰ প্ৰতিক্ৰিয়া আচলতে জানিবলৈ আমি যত্ন কৰিম বৰ্তা নিউজ এইটিনত আপোনাক স্বাগতম জনাইছোঁ কি ক'ব এই ক্ষেত্ৰত আচলতে কালি যি ঘটনা হৈছে সকলোৰে মাজত এক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে হয় প্ৰথমতে মই নিউজ চেনেলৰ এই ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ ইয়াৰ পৰিৱৰ্তে মই আমাৰ গৃহৰক্ষী জোৱান যিটো হাউচগাৰ্ড ইয়াত আছিলে আৰু মোৰ পি এছ অ' আছিলে হঠাতে তেখেতলোকে সন্ধিয়াৰ সময়ত এটা মেজৰলৈ বাৰ্তা পঠালে যে ইয়াৰ পৰা ক্ল'জ কৰা হৈছে গতিকে আপোনালোকে আঠটা বজাত ডিব্ৰুগড় ৰিজাৰ্ভত সাক্ষাৎকাৰ কৰিব দেখা কৰিব এইধৰণে তেনেকৈ তেখেতলোকে ক'লে তাৰ পাছতেই মই এ বি আই ছাৰলৈ ফোন মাৰিলোঁ এ বি আই ছাৰকলে এইটো গুৱাহাটীৰ পৰা অৰ্ডাৰ দিছে গতিকে হাউচ কাৰ্ডটো উঠাই আনিবৰ কাৰণে সেইধৰণে তেখেতলোকে ক'লে গতিকে হঠাৎ এইটো কিয় হ'ল কি নাই মই সিমান নাজানো কিন্তু আমি মুখ্যমন্ত্ৰী ডাঙৰে অনুৰোধ কৰিছোঁ হঠাৎ কিয় এইটো নিবলগীয়া হ'ল মইতো একো ৰিটাৰ্ণ পোৱা নাই মইতো নাজানো তেখেতলোকে কোৱাৰ স্বত্তে জানো আজি যদি যাওঁতে যদি কিবা এটা হঠাৎ হৈ যায় গতিকে ওল্টা সিহঁতি আমাকে ক'ব যে এইটো আপুনি কেলৈ পঠাই দিয়ে আপোনাৰ আণ্ডাৰত আছিলে পি এছ অ' আছিলে হাউচ গাৰ্ড আছিলে গতিকে আপুনি আপোনাকতো লেটাৰ দিয়া নাই আৰু কি কাৰণটো জনোৱা নাই কি কাৰণে এইটো হেৰি কৰিছে খালী কৈছে ওপৰৰ পৰা আমি নাজানো যিহেতু দুহেজাৰ জানিব পৰা মতে দহ চনৰ পৰাই ইয়াত আচলতে বাহিনী দিয়া হৈছিলে দুহেজাৰ চনৰ পৰা ইয়াত এইবাৰ ফায়েৰিং হৈছিলে ঘৰখনৰ গুলীবৰ্ষণ দুহেজাৰ চনত তেতিয়াৰ পৰা পুলিচ বাহিনী আছিলে তাৰপিছত পুলিচ বাহিনী থকা স্বত্তেটো নেক্সট দুহেজাৰ একত সেইবাৰ দ্বিতীয়বাৰ গুলীবৰ্ষণ হৈছে আৰু তাৰ আগতেও ঊনৈছশ চৌৰান্নব্বৈ চনত মোৰ দাদা এজনক উঠাই লৈ গৈছিলে উঠাই লৈ সেই সময়তে মাৰি হত্যা কৰিলে এইধৰণে সংসাৰ ভাবুকি আহি থাকে হয়তো এতিয়া পুলিচ আছে বুলি এই ভাবুকিবিলাক নাহিবও পাৰে উঠাই নিয়াৰ পিছত আকৌ আহিব পাৰে সেইকাৰণে মই দুমাহৰ আগত আমাৰ চবৰা থানাৰ ছেকেণ্ড অফিচে আহিছিলে তেখেতে এখন আহিছিলে আপোনাৰ চিকিউৰিটিৰ প্ৰয়োজন হৈছেনে নাই মই ক'লো প্ৰয়োজন আছে কাৰণ এনেকুৱা এনেকুৱা গতানুগতি চলি আহি আছে কোনদিনাখিনি কি হয় আমি নাজানো পিছে হয় নিশ্চয়কৈ এটা কথা লক্ষ্য কৰিবলগীয়া যিহেতু এইখন ঘৰতে আচলতে কেইবাবাৰো আচলতে এনেদৰে কেইবাটাও ঘটনা আচলতে সংঘটিত হৈছিলে তাৰপিছত যিহেতু এই পৰিয়ালটিৰ ওপৰত লক্ষ্য ৰাখি আচলতে দেহৰক্ষী বাহিনী দিয়া হৈছিলে দুহেজাৰ চনৰ পৰাই কিন্তু এই মুহূৰ্তত দেখা গৈছে যোৱা নিশা যিহেতু তেওঁলোকক প্ৰত্যাহাৰ কৰা হৈছে আৰক্ষী প্ৰত্যাহাৰ কৰা হৈছে তেওঁলোকক ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে এই মুহূৰ্তত তাৰ বাবে দেখা গৈছে পৰিয়ালটোৰ মাজত যথেষ্ট শংকিত হৈছে পৰিয়াল কিয়নো এতিয়া যদি কিবা এটা ঘটনা হ'ব লাগে তেনেহ'লে কি হ'ব তেওঁলোকৰ এটা ভয় ইতিমধ্যে উপজিছে আৰু সেয়া আচলতে আমি নিউজ এইটিনৰ ফালৰ পৰা আহি উপস্থিত হ'লোঁ আৰু তেখেতৰ আচলতে আলফাৰ সেনাধ্যক্ষ পৰেশ বৰা ডাঙৰে ভাতৃ যি ভাষ্য আমি যত্ন ল'বলৈ যত্ন কৰিলোঁ আৰু তেওঁ এটা কথাই কৈছে যে আৰক্ষীয়ে আচলতে কি কাৰণত উঠাই লোৱা হ'ল সেয়া তেওঁৰ প্ৰশ্ন আচলতে যিহেতু তেওঁলোকক কোনো লেটাৰ দিয়া হোৱা নাই আচলতে কিন্তু লেটাৰ নিদিয়াকৈ আচলতে এটা ইনফৰ্মেশ্যন আহিলে ওপৰৰ পৰা তেওঁলোকক ডিব্ৰুগড়লৈ যাব দিয়া হ'ল আৰক্ষীৰ কাৰ্যালয়লৈ কিন্তু সেইখিনি সমগ্ৰ ঘটনা আমি চাবলৈ যদি যাওঁ সেই ঘটনাই আচলতে সকলোৰে মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে লগতে এইখন ঘৰ আচলতে এতিয়া নিৰাপত্তাহীন হিচাপে আচলতে তেওঁলোকে আচলতে ভুগিছে এই মুহূৰ্তত আৰু চৰকাৰক কাটো অনুৰোধ জনাইছে যে নিৰক্ষী বাহিনী যাতে আকৌ তেওঁলোকক প্ৰদান কৰা হয়